পিতৃৰ সপোন পূৰণ কৰিবলৈ হেলিকপ্টাৰ বনোৱাত ব্যস্ত এজন যুৱক। দেউতাকৰ সপোন আছিল হেলিকপ্টাৰত উঠাৰ, কিন্তু টকাৰ অভাৱ। এতিয়া পুত্ৰৰ চেষ্টাত দেউতাকৰ সপোন পূৰণ কৰাৰ। বৰ্তমান সময়ত বহু পিতৃ মাতৃ নিজৰ সন্তানৰ অৱহেলাৰ বলি হোৱা দেখিবলৈ পোৱা যায়। বহুতেই এখন বৃদ্ধাশ্ৰমত থৈ আহে নিজৰ পিতৃ মাতৃক। বয়স হলে যেন আলয়াঠানি কৰে নিজৰ পিতৃ মাতৃক, কিন্তু এতিয়াও সমাজত একাংশ সন্তানে নিজৰ পিতৃ মাতৃক ভগৱানৰ স্থান দিয়ে। তাৰ এক জ্বলন্ত উদাহৰণ এজন যুৱক। পেছাত তেওঁ এজন গাড়ী মেকানিক। দেউতাকৰ সপোন পূৰণ কৰিবলৈ তেওঁ অক্লান্তভাৱে কাম কৰি এখন হেলিকপ্টাৰ নিৰ্মাণ কৰি আছে। অনুমতি লাভ কৰিলে আকাশত উৰিব হেলিকপ্টাৰখন। দেউতাকৰ সপোন আছিল হেলিকপ্টাৰত উঠাৰ, কিন্তু টকাৰ অভাৱত হেলিকপ্টাৰত উঠিব পৰা নগ'ল। এতিয়া পুত্ৰই দেউতাকৰ সপোন পূৰণৰ বাবে হেলিকপ্টাৰ নিৰ্মাণ কৰিছে। কৰিমগঞ্জ জিলাৰ বদৰপুৰৰ নয়াটিলা গাঁৱৰ যুৱক মদন ৰায় ওৰফে অভিয়ে দুবছৰ ধৰি হেলিকপ্টাৰখন নিৰ্মাণৰ বাবে অক্লান্তভাৱে কাম কৰি আহিছে। অভিয়ে প্ৰথমখন হেলিকপ্টাৰ নিৰ্মাণত ব্যৰ্থ হ'লেও পিতৃৰ সপোন পূৰণৰ বাবে অক্লান্তভাৱে আগবাঢ়ি গ'ল। এজন অসুস্থ পিতৃয়ে সপোন দেখিছে যে তেওঁৰ পুত্ৰ এদিন সফল হ'ব। প্ৰথমে সফল নহ'লেও পুত্ৰই পিতৃৰ সপোন পূৰণ কৰিব। কিছুদিন আগতে অভিয়ে ট্ৰায়েল ৰান দিছিল। চৰকাৰৰ পৰা অনুমতি পালে অভিয়ে নিজেই হেলিকপ্টাৰখন আকাশত উৰুৱাব বুলি কয়, কিন্তু হেলিকপ্টাৰখন সম্পূৰ্ণ কৰিবলৈ 2 মাহৰ পৰা 4 মাহ সময় লাগিব পাৰে। কিন্তু কথাটো হ'ল, এই প্ৰচেষ্টাৰ বাবে চৰকাৰে কোনো অনুমতি দিবনে নাই সেয়া অভিয়ে নাজানে। অৱশ্যে অভিৰ এই প্ৰচেষ্টা কিমান দূৰ সফল হয় সেয়া সময়তহে লক্ষণীয় হ'ব। অভিয়ে বনোৱা হেলিকপ্টাৰখনে আকাশত উৰিব পাৰিবনে নাই সেই প্ৰশ্নৰ উত্তৰো সময়ে দিব। কিন্তু এই সমগ্ৰ ঘটনাই এটাই প্ৰমাণ কৰিছে যে আজিৰ যুগতো সন্তানে নিজৰ পিতৃ মাতৃক ভগৱানৰ দৰে ভাবে। আজিৰ যুগতো একাংশই যদি পিতৃ মাতৃক অৱহেলা কৰিছে, তেনেহ'লে আন একাংশই নিজৰ পিতৃ মাতৃক ভগৱানৰ স্থানত ৰাখিছে। তাৰে এক জ্বলন্ত উদাহৰণ অভি।